প্ৰতিটো নিশা আহে চিনাকি পাতেৰে, কঢ়িয়াই মোৰ বাবে ৰাতি ফুলা স্নিগ্ধ ৰজনীগন্ধাৰ চিনাকি সুবাস। নিশাৰ ভাবাবেগত মাজনিশাৰ সপোনটোৱে উচপ খাই উঠে, সুদূৰৰ পৰা ভাঁহি আহে প্ৰতি নিশা কোনো এক অচিনাকি জনৰ কম্পিত হৃদয়ৰ করুণ বাহির চিনাকি সুর। দুকমুকালিত চৰাই চিচিয়নিত সপোন ভাগে মোৰ, এৰা বুকুৰ কোণত সযতনে সাঁচি ৰখা বহুদিনীয়া সপোন। এইদৰেই প্ৰতিটো ৰজনী মোৰ দুচকুত শেষ হৈ যায় এটি আধৰুৱা সপোন হয়।